আচ্ছাম আলাইকুম ভিউৰ্ছ নমস্কাৰ আপোনালোক কেনে আছে নিশ্চয় ভালে আছে আজি মোৰ চাদি চালকিৰা এনিভাৰ্চাৰী আৰু লগতে বিশ্ব পৰিৱেশ দিৱস পাঁচ জুন সেয়েহে আমি আজি প্লেন কৰিলোঁ মোৰ ল'ৰা মোৰ হাজবেণ্ড আৰু তেওঁৰ ফ্ৰেণ্ড কেইজনলৈ আমি আহিলোঁ খাৰ খোৱা খুব সুন্দৰ খাৰ খোৱা আৰু লগতে এতিয়া বৰ্তমান খাৰ খোৱাৰ নামটো ৰিপুজ হাইৱে ৰিচৰ্ট নামটো চেঞ্জ কৰিছে খুব সুন্দৰ খাৰ খোৱা এয়া বহুত বিগ ফিল্ড আছে আৰু খেলিবলৈ টাইম পাছ কৰিবলৈ খুব সুন্দৰ পৰিৱেশ খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ আৰু লগতে খুব সুন্দৰ এটা পৰিৱেশ আমি উপভোগ কৰিবলৈ পাওঁ সেয়েহে আমি ভাবিলোঁ আজি আহি খুব সুন্দৰ লাগিছে বাবুসকলেও খুব ফূৰ্তি পাইছে ইয়াতে ডাঙৰৰ কাৰণেও খেলিবলৈ সকলো সুবিধা বস্তু আছে আৰু খেলনাবিলাক বিশেষকৈ শিশুসকলৰ খুব সুন্দৰ সুন্দৰ ইয়াতে জোলনা ইয়াতে উঠিবলৈ খেলিবলৈ বহুতো ব্যৱস্থা আছে ইয়াত দেখিছে আমি ডাঙৰসকলৰ বাবে এনেদৰে এক্সাৰচাইজ কৰা সকলো ধৰণৰ মেচিনবোৰ ইয়াতে আছে এয়া চাইকেলিং কৰিছে মোৰ সৰু বাবু এয়া দেখিছে আপোনালোকে খুব সুন্দৰ ইয়াতে টাইম পাছ কৰিবলৈ খুব সুন্দৰ এয়া আমি এনেদৰে মোৰ ডাঙৰ ল'ৰা এয়া আমি বাস্কেটবল খেলি আছোঁ ইয়াতে যিহেতু এনেকৈ দৰে সাৰ খোৱাত আমি খুব আমেজ ফূৰ্তি কৰিলোঁ আৰু কোনোবাই যদি সকলোৱে অহা নাই নিশ্চয় খাৰখলৈ আহিব আৰু আমদ ল'ব এনেদৰে ফেমিলিক খুব সুন্দৰ এটা পৰিৱেশ দিব সকলোৱে আনন্দ ফূৰ্তি কৰিব আৰু এনেদৰে পাৰ্টি বনাব খুব সুন্দৰ পৰিৱেশ নিশ্চয় আহক আপোনালোকে আৰু এনেদৰে এটা বিশেষ দিন বিশেষভাৱে আপোনালোকে এনেদৰে উদযাপন কৰক দিনটো মুহূৰ্ত খুব সুন্দৰ হ'ব ভাল লাগিব আৰু নিশ্চয় মনত থাকিব নিশ্চয় সকলোৱে আহিব খাল খোৱালৈ খুব এটা ভাল পৰিৱেশ এয়া আমি এনেদৰে গ্ৰীণ টি লেমন টি কফি এনেদৰে আমি সকলোৱে পান কৰিলোঁ খুব সুন্দৰ এটা পৰিৱেশ এনেদৰে আপোনালোকৰ নিশ্চয় আহিব